চিকিৎসাৰ নামৰ সৰ্বশ্ৰান্ত এটা পৰিয়াল চৰকাৰলৈ আহ্বান উপায়ন্তৰ পৰিয়ালটোৰ। চিৰাং জিলাৰ বিজনীৰ পূব বাগৰ গাঁৱৰ মাইনুদ্দিন আলী নামৰ লোকজনৰ জীৱনলৈ নামি আহিছে অমানিশা। মাত্ৰ দুবছৰৰ আগত বিবাহপাশত আবদ্ধ হৈ বৰ্তমান কৰ্কট ৰোগত আক্ৰান্ত হৈ পৰি আছে বিছনাত, যাৰ বাবে চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোকৰ উপৰিও স্থানীয় গঞা। ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী মাইনুদ্দিন কৰ্কট ৰোগত আক্ৰান্ত হোৱাৰ পিছত চিকিৎসাৰ নামত সৰ্বশ্ৰান্ত হৈ পৰিছে পৰিয়ালটো। জানিব পৰা মতে, এবছৰৰ আগত বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ হস্পিটেলত অস্ত্ৰোপচাৰ কৰা হয় যদিও পুনৰ জটিল ৰূপ ধাৰণ কৰাত পুনৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। কিন্তু অৰ্থৰ অভাৱত মৃত্যুৰ ক্ষণ গণিছে এতিয়া শ্ৰমিকজনে। উপায়ন্তৰ হৈ মুখ্যমন্ত্ৰীলৈ সহায়ৰ হাত আগবঢ়াবলৈ আহ্বান জনায় পত্নীয়ে। যদি কোনো সদাশয় ব্যক্তি বা দল সংগঠনে পৰিয়ালটোক সহায় কৰিব বিচাৰে, তেন্তে চানিয়াৰা খাতুনৰ নামত থকা ফিনো পেমেণ্ট বেংকৰ IFSC কোড হৈছে ফিনো 000000 আৰু একাউণ্ট নম্বৰ হৈছে 201-277-06-393 নম্বৰত সহায় কৰিব পাৰে। এইটোৰ কাৰণে চৰকাৰক আবেদন জনাইছোঁ যাতে চৰকাৰে আমাৰ মোৰ স্বামীটোক অলপ সহযোগিতা কৰে, সেইটো মই আবেদন জনাই আছোঁ। আৰু গৈগ্ৰামত মোৰ ভাই বন্ধুসকল সকলোকে মই আবেদন জনাই আছোঁ যে তাৰাও যেন মোৰ স্বামীটোক অলপ সহায় কৰে। ঘটনাটো হৈছে মানে যিটো পিছফালে যিটো ল'ৰা আছে, ল'ৰাটো আজি এক বছৰ হ'ল কেঞ্চাৰ হৈছিল। কেঞ্চাৰ হওঁতে মানে ফকৰুদ্দিন আলী হস্পিটেলত এডমিশ্যন হোৱাৰ লগতে মানে হেৰি অপাৰেশ্যনটো হ'ল। অপাৰেশ্যন হোৱাৰ পিছত ঘৰত লৈ আহিল। ঘৰত লৈ অহাৰ মানে প্ৰায় এক বছৰ হ'ল। এক বছৰ হওঁতে মানে আজি এক সপ্তাহত মানে কিবা হেৰিটো মানে কেঞ্চাৰটো আকৌ মানে ওলাই আহিল। বস্তু লাহে লাহে ডাঙৰ হৈ আছে। আজি তিনিদিন হ'ল খোৱা দোৱা বন্ধ হৈ গ'ল। মানে সেইকাৰণে মানে আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান কৰিব বিচাৰিছোঁ যাতে দুখীয়া পৰিয়ালটোক সহায় কৰে, সহযোগিতা কৰে। আৰু লগতে BTRৰ যিখন চৰকাৰ চলি আছে, BTR চৰকাৰখন আমি কৈ আছোঁ যিহেতু আমাৰ BTRৰ EM আছে অৰূপ দে ছাৰ, তেওঁকো মই আহ্বান জনাইছোঁ ছাৰক যাতে এই দুখীয়া পৰিয়ালটোক অলপ সহায় কৰে। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।